বিহালী কার, কোনে পাব বিহালী, কার দখললৈ যাব বিহালী। 2024ৰ লোকসভাৰ নিৰ্বাচনত ৰঞ্জিত দত্ত জয়ী হোৱাৰ পিছৰে পৰা চলিছে এই বিষয়ত ব্যাপক চৰ্চা। মুখ্যতঃ প্ৰাক্তন সাংসদ পল্লৱ লোচন দাসক দলীয় টিকট বিহালীত প্ৰদানত বাধাৰ প্ৰাচীৰ হৈ আছে শোণিতপুৰৰ সাংসদ ৰঞ্জিত দত্ত। কিন্তু শেহতীয়াকৈ পল্লৱ লোচন দাসৰ দিশত বলিছে বতাহ, কিয়নো বিজেপিৰ সদস্য ভৰ্তিৰ অভিযানত ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক পল্লৱ লোচন দাসে দিয়া অভূতপূৰ্ব বৰঙণিক সকলোৱে শলাগ ল'বলৈ বাধ্য হৈছে। 55 লাখতকৈ বেছি সদস্য ভৰ্তি কৰি দেশৰ ভিতৰতে অসম বিজেপিৰ শীৰ্ষত ৰাখিবলৈ সক্ষম হয় পল্লৱ লোচনে। এনে সময়তে বুধবাৰৰ পৰা মুখ্যমন্ত্ৰীৰ নিৰ্দেশত পুনৰ বিহালীত বাহৰ পাতিছে মন্ত্ৰী পীযুষ হাজৰিকাই। মন্ত্ৰী পীযুষক সংগ দিছে 4 বিধায়কে। বিধায়ক দিগন্ত কলিতা, বিধায়ক প্ৰমোদ বৰঠাকুৰ, বিধায়ক ভুৱন পেগু আৰু বিধায়ক উৎপল বৰাই মন্ত্ৰী পীযুষ হাজৰিকাৰ সৈতে বিহালীত বাহৰ পাতি ঘূৰিছে সমষ্টিটোৰ চুকে কোণে। এই সময়ছোৱাত মন্ত্ৰী পীযুষে মুকলি কৰিলে 17টা পঞ্চায়তত বিজেপিৰ 17টা নিৰ্বাচনী কাৰ্যালয়। 17টা পঞ্চায়তৰ 17টা অফিচ অপেনিং কৰিম আৰু মুখ্য কাৰ্যালয়টো আমি ইতিমধ্যে অপেনিং কৰিলোঁ আৰু এইকেইদিন মই অহা যোৱা কৰি আছোঁ। যোৱাকালিও কেইবাগৰাকীও বিশিষ্ট ব্যক্তিৰ ঘৰলৈকে গৈছিলোঁ। সকলোৱে আমাক আশীৰ্বাদ দিয়া পৰিলক্ষিত হৈছে। সকলোৱে উপনিৰ্বাচনত আমাক যথেষ্ট সংখ্যক বা যথেষ্ট হাৰত ভোট দিব বুলি প্ৰতিশ্ৰুতি দিছে। মই আশাবাদী বহু হাজাৰ ভোটৰ ব্যৱধানত আমাৰ দলৰ প্ৰাৰ্থীয়ে উপনিৰ্বাচনত বিহালী সমষ্টিত জয়লাভ কৰিব। ইপিনে দুদিন পূৰ্বে এই বিহালী সমষ্টিতে ৰোড শ্ব কৰিছিল প্ৰদেশ কংগ্ৰেছৰ যুৱৰাজ সাংসদ গৌৰৱ গগৈয়ে। গৌৰৱ গগৈক কংগ্ৰেছে 2022ৰ নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব বুলিও চলিছে চৰ্চা। এই প্ৰসংগক লৈও তীব্ৰ কটাক্ষ কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। কাষত সাংবাদিকৰ কথাটো কোনোবাই ক'ব পাৰে, 26ত নহয়, কেতিয়া হ'ব মই নাজানো, 26ত আমিয়ে চৰকাৰ কৰিম। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ আকৌ মুখ্যমন্ত্ৰী হ'ব। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সৈতে ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।